পুনৰ বাতৰি মাজলৈ শিবহাগৰ শতাব্দী কলিতাই জিনিলে বিহু সম্ৰাজ্ঞীৰ সন্মান ইতিমধ্যে গুৱাহাটী বিহু সন্মিলনীৰ 2022ৰ ফলাফল ঘোষণা কৰা হৈছে আৰু ফলাফল অনুসৰি শিবহাগৰ শতাব্দী কলিতাৰ শিৰত বিহু সম্ৰাজ্ঞীৰ খিতাপ শ্ৰেষ্ঠ বিহুৰাণীৰ খিতাপ অৰ্জন কৰিছে মৰাণৰ নিমিষা দিহিঙীয়াই শ্ৰেষ্ঠ বিহু কুঁৱৰীৰ সন্মান লাভ কৰিলে ধেমাজিৰ প্ৰীতিৰাণী বৰগোহাঁই বিহু সম্ৰাজ্ঞীৰ খিতাপত নগদ 1,00,000 টকা 10 গ্ৰাম সোণ ৰেফ্ৰিজৰেটৰ লগতে 4 দিন গোৱা ভ্ৰমণৰ সুবিধা আছে আনহাতে নয়নজ্যোতি বৰালৈ শ্ৰেষ্ঠ ঢুলীয়া সন্মান শ্ৰেষ্ঠ পেপুৰ সন্মান লাভ কৰিছে দেৱজিৎ তামুলীয়ে 2021ৰ বিহু সম্ৰাজ্ঞী মৌচুমী বৰাই এয়া মুখত পৰিধান কৰোৱাইছে এইবাৰৰ বিহু সম্ৰাজ্ঞী শতাব্দী কলিতাত দণ্ড মুখত পৰিধান কৰোৱাব বিহু সম্ৰাজ্ঞী 2021ৰ মৌচুমী বৰাই মহানগৰীৰ কাহিলিপাৰাৰ ভৱদা দেৱী মেমৰিয়েল ট্ৰাষ্টৰ স্নেহ বৃদ্ধা আশ্ৰমত গ্ৰন্থ উন্মোচন কাৰ্যসূচী দেওবাৰে আনুষ্ঠানিকভাৱে উন্মোচন কৰা হয় অৱসৰপ্ৰাপ্ত গ্ৰুপ কেপ্টেইন অতুল চন্দ্ৰ বৰুৱাৰ গ্ৰন্থ নোবডি গ্ৰেণ্ড মাদাৰ আশ্ৰমখনৰ বৃদ্ধা আইতাসকলৰ পটভূমিত লিখি উলিওৱা হৈছে এই গ্ৰন্থখন আৰু দেওবাৰে এই গ্ৰন্থখনৰ উন্মোচনী অনুষ্ঠানত উপস্থিত আছিল সাহিত্য একাডেমী বঁটাপ্ৰাপক ৰীতা চৌধুৰী উপস্থিত আছিল পদ্মশ্ৰী অৰূপ কুমাৰ দত্ত বিশিষ্ট নিবন্ধকাৰ ময়ূৰ বৰুৱাৰ লগতে বিশিষ্ট সাংবাদিক ৱাজবিৰ হুছেইনো উপস্থিত আছিল বিগত এটা পষেক ধৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তত অব্যাহত আছে বৰদৈশিলাৰ তাণ্ডৱ আৰু নিশা কলিয়াবৰত বতাহ ধুমুহা বতাহ বৰষুণ বিভিন্ন স্থানত ধুমুহাৰ ফলত বিস্তৰ ক্ষয় ক্ষতি হৈছে একেটা দিনত যথেষ্ট ক্ষতি হৈছে কেইবাগৰাকীও লোকে প্ৰাণ হেৰুৱাবলগীয়া হৈছে বাগৰি পৰিল প্ৰকাণ্ড প্ৰকাণ্ড গছ এই ধুমুহাটো চতিয়ালৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেদি পাৰ হোৱা দুখনকৈ বাহনৰ ওপৰতেই বাগৰি পৰিছিল প্ৰকাণ্ড গছ আৰু কথমপি প্ৰাণ ৰক্ষা পৰিছে বাহন দুখনৰ চালক আৰোহীৰ দুৰ্ঘটনাটোত AS03M2641 নম্বৰৰ চাৰিচকীয়া যাত্ৰীবাহী বাহনখন আৰু AS02CC4654 টাটা DI মালবাহী বাহনখনৰ যথেষ্ট ক্ষয় ক্ষতি হৈছে প্ৰকাণ্ড গছ উভালি পৰাৰ ফলত বিস্তৰ ক্ষয় ক্ষতি হৈছে ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিৰ কেইবাখনো দোকানৰো ধুমুহা বৰষুণৰ ফলত 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত আবদ্ধ হৈ পৰে শ শ যান বাহন এইধৰণে ধুমুহাৰ তাণ্ডৱ অব্যাহত আছে পৰৱৰ্তী খবৰ দৰঙৰ দেওমৰ নৈত 5,000 নাচনীয়ে পৰিৱেশন কৰিলে একেলগে বিহু নৃত্য দেওমৰ নৈ মিনি ষ্টেডিয়ামত দেখিবলৈ পোৱা গ'ল এনে এটা মনোমোহা দৃশ্য দৰঙৰ দেওমৰ নৈ 5,000 নাচনীয়ে পৰিৱেশন কৰিলে বিহু নৃত্য দেওমৰ নৈ মিনি ষ্টেডিয়ামত দেখিবলৈ পোৱা গ'ল এক মনোমোহা দৃশ্য দুৰাৰোগ্য ৰোগত আক্ৰান্তৰ সহায়ৰ বাবে আজি দৰঙত গঠন কৰা হয় মৃত্যুঞ্জয় ন্যাস নামেৰে এটি ন্যাস অসমৰ সকলো জিলাৰ বিশিষ্ট লোকেৰে এই ন্যাস গঠন কৰা হয় দৰং জিলাৰ চিপাঝাৰ সমষ্টিৰ অন্তৰ্গত দেওমৰ্ণ ষ্টেডিয়ামত ন্যাসটি মুকলি কৰে সাংসদ দিলীপ শইকীয়া শিল্পী গৰিমা শইকীয়াই অনুষ্ঠানত চিপাঝাৰ সমষ্টিৰ বিধায়ক ডক্টৰ পৰমানন্দ ৰাজবংশী বিশিষ্ট শিল্পী প্ৰাঞ্জল শইকীয়াৰ লগতে বহুকেইগৰাকী বিশিষ্ট ব্যক্তিয়ে অংশগ্ৰহণ কৰে এই ন্যাসৰ জৰিয়তে আৰ্থিকভাৱে দুৰ্বল ৰোগীসকলক সাহাৰ্য আগবঢ়োৱা হ'ব মঙলদৈৰ পৰা নৱজ্যোতি মহন্ত News18 অসম নৰ্থ ইষ্ট আজি নাঙল বিহু ৰঙালীৰ সাত বিহুৰ আজি হৈছে পঞ্চমটো দিন ৰাজ্যজুৰি অব্যাহত আছে ৰঙালীৰ ব্যাপক উৎসাহ উদ্দীপনা ডিব্ৰুগড় জিলাৰ টিংখাং পান্ধোৱা গাঁৱত মৰাণ সমন্বয়ৰ ছোৱালী হুঁচৰি দলৰ হুঁচৰি পৰিৱেশন আৰু এক মনোমোহা দৃশ্য ডিব্ৰুগড় শিৱসাগৰ আৰু চৰাইদেউ জিলাৰ ভিন্ন যুৱতীৰ সৈতে গঠিত এই দলৰ হুঁচৰিয়ে বিগত বছৰৰ দৰে এইবাৰো বিভিন্ন মঞ্চ আৰু ঘৰে ঘৰে হুঁচৰি পৰিৱেশন কৰে
হয় নিশ্চয়কৈ কোৱাৰ প্ৰয়োজন যে উজনি অসমৰ ডিব্ৰুগড় জিলা চৰাইদেউ জিলা আৰু শিৱসাগৰ জিলাৰ বচা বচা কেইগৰাকীমান নাচনী ঢুলীয়া লৈ এনেধৰণে লৈ এনেধৰণে গঠিত যি সমন্বয় হুঁচৰি দলে পিছত এনেধৰণে ঘৰে ঘৰে হুঁচৰি কৰা পৰিলক্ষিত হৈছে আৰু বিভিন্ন মঞ্চত ইতিমধ্যে হুঁচৰি পৰিৱেশন কৰিছে দলটিয়ে আৰু সুন্দৰ মনোমোহা দৃশ্য বুলি ক'ব লাগিব। পুনৰ বিহুলৈ মাজলৈ যাম। এনেধৰণে এতিয়া পান্ধুৱা গাঁৱত দেখা গৈছে বিহু কৰা পৰিলক্ষিত হৈছে মৰাণ সমন্বয় হুঁচৰি দলে আৰু এনেধৰণে বিভিন্ন মঞ্চ আৰু ঘৰে ঘৰে হুঁচৰি পৰিৱেশন কৰিব দলটিয়ে আৰু সঁচাকৈ এক সুন্দৰ মনোমোহা দৃশ্য বুলি ক'ব লাগিব। এনেধৰণে এতিয়া ডিব্ৰুগড়ৰ বিভিন্ন প্ৰান্তত দেখা গৈছে বিহুৰ ব্যাপক উৎসাহ। প্ৰেমিকাৰ ঘৰলৈ গৈ সন্ধানহীন হ'ল প্ৰেমিক। বৰপেটাৰ বহৰীৰ সমীপৰ বান্দালী গাঁওখনৰ ঘটনা। সন্ধানহীন চতলা গাঁৱৰ ৰুবুল আলী নামৰ এজন যুৱক শনিবাৰে যুৱকজনে নিজ ঘৰৰ পৰা প্ৰেমিকাক লগ কৰিবৰ বাবে ওলাই গৈছিল বান্দালী গাঁৱলৈ আৰু তেতিয়াৰে পৰা সন্ধানহীন। প্ৰেমিকাৰ ঘৰলৈ যোৱাৰ পাছৰ পৰাই সন্ধানহীন হৈ আছে ৰুবুল আলী। গুৱাহাটীত ফাৰ্মাচিষ্ট হিচাপে পঢ়ি থকা বি ফাৰ্ম পঢ়ি থকা আচলতে এই যুৱকজনে প্ৰেমিকাক মোবাইল ফোন উপহাৰ দিবৰ বাবে গৈছিল বান্দালীলৈ। প্ৰেমিকাৰ সৈতে ব্ৰহ্মপুত্ৰ পাৰে পাৰে ফুৰিবলৈ যায় যুৱকজনে প্ৰেমিকাৰ সৈতে আৰু তেনে সময়তে অন্ধকাৰ নামি আহে আৰু অন্ধকাৰৰ সুযোগ লৈ গাঁওখনৰ কেইজনমান যুৱকে ৰুবুল আলীক হত্যা কৰাৰ অভিযোগ উত্থাপন হৈছে। যুৱকজনক হত্যা কৰি নৈত পেলাই দিয়াৰ সন্দেহত বহৰীস্থিত তাৰাবাৰী আৰক্ষীক এজাহাৰ দাখিল কৰিছে ইতিমধ্যে ৰুবুল আলীৰ পৰিয়ালৰ লোকে। আৰক্ষীয়ে এছ ডি আৰ এফৰ সহায়ত উদ্ধাৰ অভিযানো অব্যাহত ৰাখিছে যদিও বৰ্তমানলৈকে কিন্তু তেনে কোনো সম্ভেদ লাভ কৰা নাই। একদম স্পষ্ট হত্যা কৰি পেলাই দিছে। স্থানীয় ৰাইজেও আহি তাতে কৈছে আৰু মানুহখিনি তাৰমানে টেবলেট পাৰ্টি গাজা আৰু কিবা এটা সুমহত্ৰ পায় হা এই জৰিমানা চৰিমানা কৰি হেৰি কৰে আৰু গাড়ীটোৰ চাবিটো এজন মাতবৰে তেনে নিছিল কিবা ফৰিদুল নাকি নাম 3,00,000 টকা ল'ৰাটোৰ আগত খুজিছিল দিব পৰা নাই বুলি এই গাড়ীৰ চাবিপাত তাতে আছিল। সিহঁতে কিল ঘুচি মাৰি পেলাই দিম বুলি আশা কৰা আছিল কিন্তু হঠাতে মৰি গেল বা সিহঁতে নদীত পেলাই দিলাক। অসমৰ গামোচাৰে ভৰি পৰিছে এতিয়া ৰাজধানী দিল্লী। 2,000 লোকৰ কান্ধ ঢেপাহৰ বিহু আনখন দেখা গৈছে। অসমৰ মুখ্যমন্ত্ৰীৰ উপহাৰ লাভ কৰি সুখী বহুজন। গামোচাৰে ভৰিছে ৰাজধানী দিল্লী। 2,000 লোকৰ কান্ধত হেঁপাহৰ বিহুৱান মুখ্যমন্ত্ৰীৰ উপহাৰ লাভ কৰি সুখী বহুজন। ৰঙালী বিহুত দেশৰ বিশিষ্ট ব্যক্তিলৈ গামোচা উপহাৰ ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। বিহুৰ উপহাৰ হিচাপে
দিল্লীলৈ 2000 গামোচা প্ৰেৰণ কৰিলে মুখ্যমন্ত্ৰীয়ে। হিমন্ত বিশ্ব শৰ্মাৰ পৰা বিহুৱান লাভ কৰি ছচিয়েল মিডিয়া যোগে ধন্যবাদ জনোৱাৰ লগতে আনন্দ প্ৰকাশ কৰিলে বিশিষ্ট সাংবাদিক ৰাজনৈতিক নেতাসকলে। নিউজ 18ৰ মেনেজিং এডিটৰ আনন্দ নৰসিমহানে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পৰা বিহুৰ উপহাৰ লাভ কৰি ধন্যবাদ জ্ঞাপন কৰাৰ লগতে অচিৰে অসমলৈ অহাৰ কথাও ব্যক্ত কৰিলে। মুখ্যমন্ত্ৰীৰ পৰা বিহুৰ উপহাৰ লাভ কৰে প্ৰধানমন্ত্ৰী, কেন্দ্ৰীয় মন্ত্ৰী, বিজেপি নেতাৰ লগতে দেশৰ বহু কেইগৰাকী জ্যেষ্ঠ সাংবাদিকে। ৰাজ্যৰ শিপিনীৰ পৰা হাতে বোৱা গামোচা ক্ৰয় কৰি অসমীয়াৰ বিহুৱানক ভাৰতৰ অন্যান্য প্ৰান্তত জনপ্ৰিয় কৰাৰ উদ্দেশ্যে এই বিশেষ পদক্ষেপ মুখ্যমন্ত্ৰী। ইতিমধ্যে দেশৰ ভিন্ন ৰাজ্যত এক সুকীয়া আদৰ লাভ কৰাৰ লগতে বহুতো ৰাজনৈতিক নেতাৰ ডিঙিত সততে দেখিবলৈ পোৱা যায় গামোচা। মুখ্যমন্ত্ৰীয়ে উপহাৰ হিচাপে দিল্লীলৈ 2000 গামোচা প্ৰেৰণ কৰাৰ পাছতে চৰ্চালৈ আহিছে জি আই টেগ প্ৰসংগ। ভৌগোলিক বৈশিষ্ট্যসূচক বা জি আই টেগৰ পৰা আজিও বঞ্চিত অসমীয়াৰ গামোচা। 2017 চনৰ 16 অক্টোবৰত গোলাঘাটৰ বেচৰকাৰী প্ৰতিষ্ঠান ইনষ্টিটিউট অফ হেণ্ডিক্ৰাফ্ট ডেভেলপমেণ্ট জিঅ'গ্ৰাফিকেল ইণ্ডিকেশ্যন ৰেজিষ্ট্ৰীত ফুলাম গামোচাৰ জি আই টেগৰ বাবে আবেদন জনাইছিল। বেচৰকাৰী প্ৰতিষ্ঠানটোক আনুষ্ঠানিকভাৱে সহযোগ কৰিছিল অসম কৃষি বিশ্ববিদ্যালয়। ইয়াৰ পাছতে গামোচাৰ সবিশেষ 2019 চনৰ 24 অক্টোবৰত জিঅ'গ্ৰাফিকেল ইণ্ডিকেশ্যন জাৰ্নেলত প্ৰকাশ পাইছিল। এই সন্দৰ্ভত কিবা আপত্তি থাকিলে নিৰ্দিষ্ট সময়ৰ ভিতৰত আপত্তি দৰ্শোৱাৰো ব্যৱস্থা কৰিছিল জিঅ'গ্ৰাফিকেল ইণ্ডিকেশ্যন ৰেজিষ্ট্ৰীয়ে। কিন্তু গামোচাৰ ক্ষেত্ৰত আপত্তি দৰ্শালে খুদ অসম চৰকাৰে। অসম হস্ততাঁত আৰু বস্ত্ৰশিল্প বিভাগ, পেটেণ্ট ইনফৰমেশ্যন চেণ্টাৰ আৰু অসম ছায়েন্স টেকনলজি এণ্ড এনভাইৰনমেণ্ট টেকনলজি কাউন্সিলে আপত্তি দৰ্শাই পত্ৰ প্ৰেৰণ কৰিলে জিঅ'গ্ৰাফিকেল ইণ্ডিকেশ্যন ৰেজিষ্ট্ৰীলৈ। মুখ্যমন্ত্ৰীয়ে বিশিষ্ট ব্যক্তিলৈ গামোচা উপহাৰ দিয়াত এতিয়া সকলো উৎফুল্লিত। পিছে গামোচাৰ জি আই টেগ সন্দৰ্ভত মুখ্যমন্ত্ৰীগৰাকীয়ে কি পদক্ষেপ গ্ৰহণ কৰে সেয়া এতিয়াও ধূসৰ। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ডিমৌ আৰক্ষী থানাৰ চৌহদত আৰক্ষীৰ সকলো বিষয়া কৰ্মচাৰীয়ে লগ লাগি জুৰিলে বিহু। ৰাজ্যবাসীয়ে উলহ মালহেৰে পালন কৰিছে অসমীয়াৰ বাপতি হাহোন ৰঙালী বিহুটি। আৰু ৰাজ্যৰ চহৰ নগৰকে ধৰি গ্ৰাম্য অঞ্চলতো ৰঙালীৰ অপাৰ আনন্দ দেখা গৈছে। সকলো মতলীয়া হৈ আছে বহাগৰ বিহুটিক লৈ। আৰু ইয়াৰ মাজতে একে সময়তে কৰ্তব্যৰ খাতিৰত বহু লোকে আচলতে নিজৰ গাঁওখনৰ পৰা, নিজৰ আপোন ঘৰখনৰ পৰা বহু নিলগত থাকিবলগীয়া হৈছে কৰ্তব্যৰ খাতিৰত। আৰু তেনেকৈ নিলগত থাকিয়ে নিষ্ঠাৰে কৰ্তব্য পালনো কৰি গৈছে ডিমৌ আৰক্ষী থানাৰ আৰক্ষী লোকসকলে, আৰক্ষী বিষয়াসকলে, জোৱানসকলে আপোন ঘৰখনৰ পৰা বহু দূৰত থাকিয়ে কৰ্তব্যৰ মাজতে বিহু উদযাপন কৰা দেখা গ'ল। এই ধৰণে একমাত্ৰ জনসাধাৰণৰ বাবে দিনটোৰ 24 ঘণ্টাই আইন শৃংখলা ৰক্ষাৰ স্বাৰ্থতে ৰ'দে বৰষুণে এইসকল আৰক্ষীয়ে নিষ্ঠাৰে নিজৰ কৰ্তব্য পালন কৰি আহিছে। নিজৰ ঘৰখনৰ পৰা বহু দূৰত থাকিও কিন্তু বিহুৰ সময়ত ডিমৌ আৰক্ষী থানাৰ চৌহদতে সকলো আৰক্ষীয়ে কঁকাল ভাঙিয়ে পা গামোচাৰ লগতে জড়িয়ে বিহু খন্তেক সময়ৰ বাবে ডিমৌ আৰক্ষী থানাৰ চৌহদত গোল পেপাৰ গুণগুমনিত ৰজন জনাই উঠিল পৰিৱেশ।
ইয়াৰে সৈতে সময় হ'ল বিদায় লোৱাৰ। নমস্কাৰ।